বন্ধুসকল নমস্কাৰ, মই দীপাংকৰ বৰা। আপোনালোকে চাই আছে ক্ৰিয়েটিভ মাইণ্ড আসাম। আপোনালোকৰ চাগে পেটটো অলপ অলপ বাঢ়িছে, হয়নে? মোৰো অলপ বাঢ়িছে, সেইকাৰণে মই পেটটো কমাবলৈ কি কৰিম কি নকৰিম বুলি বহুত কিবা কিবি চাইছোঁ, খাবলৈও ট্ৰাই কৰিছোঁ, কিন্তু আমাৰ মানুহ ভাল ভাল খাবলৈ ক'ত পাম? মই সদায় আমি জিম যাবলৈও মোৰ বহুত দিগদাৰ, বহুত দূৰ, আপোনাৰ ইয়াৰ পৰা 15 কিলোমিটাৰ 20 কিলোমিটাৰমান হ'ব। ইমান দূৰ জিম গৈ জিম মৰাতকৈ আপোনাৰ জিমৰ ওচৰৰ পৰা ঘূৰি আহিলেই মোৰ পেট কমি যায়, কিন্তু ইমান দূৰ 20 কিলোমিটাৰ জিমলৈ যাবলৈ মন নাই। সেইকাৰণে মই এটা বস্তু আনিছোঁ, বস্তুটো হয়তো আপোনালোকে সকলোৱে দেখিছে, কিন্তু ইমান ভাল নে বেয়া নাজানে, কিন্তু আনি পেলাই মই এমাহমান মাৰিলোঁ, কিন্তু এমাহমান মাৰিলোঁ মানে মাৰি আছোঁ, অলপ অলপ পেটটো কমা লেখীয়া লাগিছে। সেইকাৰণে বোলো বস্তুটো বেয়া নহয়, সেইকাৰণে বোলো বস্তুটো যাতে ভিডিঅ' এটা বনাই মানুহকো কওঁ, কিছুমানে জিম নোযোৱাকৈ মানে জিম যাবলৈ সময় নহয় বা সুবিধা নহয়, সেইকাৰণে ঘৰতে পেট কমাবলৈ কিছুমানে নেটত য'ত যি টি চাই থাকে কি কৰিব লাগে কি কৰিব লাগে। মই এটা আপোনালোকক ভাল আইডিয়া দিছোঁ, এডাল ট্ৰিমাৰ, এডাল ডাবুল বুলি কয়, ডাবুল দুডাল থাকে, মই এডাল খুলি থৈছোঁ, এডালেই মই মাৰিছোঁ। পেটটো অলপ অলপ কমিছে বাৰু, একদম একেবাৰে কমি যোৱা নাই, মই এমাহ হৈছেহে আমাৰ, দুদিনমানটো মৰাই নাছিলোঁ এলাহ লাগি, তাৰপৰা বোলো লাহে লাহে মাৰি থাকোঁ, এদিন যদিনকৈ মাৰি থাকিলে হয়তো কমিবগৈ, এদিন এমাহমান মাৰিলোঁ, তাৰপৰা এতিয়া অলপমান বেছি নহয় অলপমান কমিছে, সেইকাৰণে বোলো ভিডিঅ' এটা বনাই দিওঁ, আৰু মাৰি থাকিলে হয়তো কমিবগৈ এটা সময়ত, গতিকে এইটো কেইবাটাও ধৰণেও মাৰিব পাৰি, স্পেচিয়েলি পেটৰ কাৰণে আপোনাক কেনেকৈ মাৰে মই দুবাৰমান মাৰি এনেই দেখুৱাই দিছোঁ দেই। সেইটো তলত মাৰিব লাগে, মই এতিয়া দেখুৱাবলৈ কাৰণে ওপৰতে মাৰিছোঁ, বিছনাৰ ওপৰতে মাৰিছোঁ, বেছিকৈ মাৰি থাকিলে কথা ক'বগৈ নোৱাৰিম, সেইকাৰণে বাদ দিছোঁ, এতিয়া জাষ্ট দেখুৱাইছোঁ। আৰু এতিয়া মই ভাত চাত খাই পেলাই এইডাল মাৰি লাভ নাই, ৰাতিপুৱাই মাৰিব লাগে, খালী পেটতে মাৰিব লাগে, এতিয়া মই দেখুৱাবলৈহে মাৰিছোঁ, গতিকে আপোনালোকেও এডাল যদি মাৰে এমাহ মাৰি চালে আপোনালোকে ৰিজাল্ট ভাল পাব, এইটো মোৰ বিশ্বাস আছে, কাৰণ মোৰ নিজৰ পেটটো ওলাই গৈছিলে, এতিয়া মাৰি মাৰি অলপ কমিছেগৈ, আৰু মাৰি থাকিম আৰু, কমিছে যেতিয়া ৰিজাল্ট ভাল পাইছোঁ যেতিয়া কেলেনো এৰি দিম, কিন্তু প্ৰথম দুদিনত মৰাৰ পিছত অলপ এলাহ লাগে মাৰিবলৈ আৰু, কিন্তু যদি আপুনি কণ্টিনিউ কৰি থাকে, মইতো এইডাল আজিকালি আপোনাৰ বিচনাৰ ওচৰতে থৈ দিওঁ, ৰাতিপুৱা উঠিয়ে যাতে এইডালকে দেখোঁ আৰু, নহ'লে মন নাযায় উঠি যোৱাৰ পিছত, উঠিয়ে এডালেই লওঁ আৰু, 30-40 বাৰ মাৰি দিওঁ আৰু, ভাগৰ লাগি যায়, অলপ ভাল লাগি যায়, তেনেকৈ কমিছে আৰু। আশা কৰোঁ আপোনালোকেও যদি বিচাৰে পেটটো কমাবলৈ, যদি আৰু পেটটোকে যদি আৰু আপোনাৰ সম্পত্তি বুলি ভাবে আৰু তেতিয়া নকমাবলৈ হ'ব, কথা কওক অকণমান, যদি বিচাৰে মাৰিব পাৰা, মই দিছোঁ আৰু যিটো ভাল দেখিছোঁ কাৰণে কৈছোঁ, বাকী আপোনালোকৰ মনৰ কথা, ইয়াতকৈ ভাল ভাল টিপছ বেলেগে দিবও পাৰে ল'বও পাৰে, যদি আৰু বেয়া পোৱা নাই আৰু ভিডিঅ'টো লাইক এটা কৰি আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, তেনেকুৱা সৰু সৰু কথা মোৰ পৰা যদি আপোনালোকে পাই থাকিব পাৰে, ধন্যবাদ আৰু আজিলৈ ইমান, বাই বাই।